नमस्कार बंधुसकल आज आम नतुन भिडिओ आज ईगोजनी आपनर शूटिंग डायरी आरोप आम मातिले गए शूटिंग डायरी चाह आज आहक भिडिओ आरम्भ करूँ शूटिंग डायरी क्य है के तार परिणति कि है आम सकोबूर जानम आपको और ट्रीटमेंट कि आपलोल भल हम और आरम्भिते आनी कि लगे सकोबूर जानम आ अपने सौक इ गोरजनी इन पतलको हागिसे लेट्रिन करिसे आपनर बहुत पतल है यू शूटिंग डायरिया है मैं अपना लेट्रिन तो डाठे नपनर एकदम पनिया पनिया है यू विशेषको अपना के बेक्टेरियल मेक्सिमाम बेक्टेरियल इनफेक्शन कारण है और कि गोरजनिये कपि पत खाई मैंने आजिकाल सार दिया जथेष परमाणर कीटनाशक रासायनिक सार दिया थके खेती तो मैं तैयार समस्या बहुत दुर्बल हो गल न गाखिर तो कमी कइसिले गाखिर तो नायके हो गेल नायके हो गेल न तीनटा राखि जुगी बोला कि माने दिसिले गुरुजनी जेतु 285 दिन जुगीसे करेक्ट आगर गाखिर किमान दिसिले गुरुजनी गाखिर आगर 3 लिटर दिसिले त न होय गेल एकदम এই কারণে সকলোৱে শুটিং ডায়েৰিয়া ক্ষেত্ৰত অত্যন্ত সাবধান হ'ব লাগে আৰু গৰুজনীক জগাৰ পিছত দানা দিওঁতে অত্যন্ত সাবধান হ'ব লাগে কাৰণ তাই যিকোনো দানা যেতিয়া তাইক প্ৰবলেম কৰিব শুটিং ডায়েৰিয়া নিচিনা সমস্যা কৰিব পেট ফুলিব তাৰ পিছত শুটিং ডায়েৰিয়া হ'ব তেনেকেই মানে গৰুজনী মানে সমস্যাত পেলায় গাখীৰো কম পাব মানুহজনী ইকনমিকেলি লষ্ট হ'ব পোৱালিটো কষ্ট পাব গাখীৰ খাব নাপাব তেনেকৈ দুৰ্বল হৈ গৈ লাষ্টত গৈ উঠিব নোৱাৰিব তেনেকৈ গৰু এজনী মানে মৃত্যুমুখতো পৰিব পাৰে শুটিং ডায়েৰিয়া গতিকে যদি শুটিং ডায়েৰিয়া হয় আপোনালোকে ইমাৰজেন্সি ট্ৰিটমেণ্ট আগবঢ়াব হয়তো আপুনি অৰেলি বলাছে খোৱক নহলে আপুনি ইনজেকচন দিয়ে আপুনি দেখিছে এই পোৱালিজনী কেনেকৈ গাখীৰ খুৱাব লগা হৈছে তাৰ অৱস্থাটো দিছে দেখিছে তাৰ স্বাস্থ্যটো বেয়া হৈছে গতিকে যেতিয়া গৰুজনী আপোনাৰ হেৰি হ'ব তেতিয়া পোৱালি জগাৰ পিছত সাৱধান হ'ব কালি আমি শ্বুটিং ডায়েৰিয়া চাইছিলোঁ এই গৰুজনী এতিয়া আজি গৰুজনী পূৰা ধুনীয়া হৈ গ'ল এই আপোনাৰ লেটিনটো চাওক তাৰ হৈ গ'ল চাব এয়া লেট্ৰিন কৰা আমি ভিডিঅ' বনোৱাৰ কাৰণে তাই লেট্ৰিন কৰিলে তাই লেট্ৰিনটো দেখাব কৈছে এয়া যোৱাকালি ট্ৰিটমেণ্ট আৰু এয়া আজি ৰিজাল্ট শ্বুটিং ডায়েৰিয়া আপোনালোকে দেখিছে ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু আপোনালোকো সাৱধান হওক।